নমস্কার এই মুহূর্তত জনাইছো রাজ্যৰ ছাত্ৰ ছাত্ৰীৰ লগতে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ নিসংগভাৱে হত্যা বজৰং দলৰ কৰ্মকৰ্তাক জাৰি কৰা হৈছে 1640ৰ দ্বাৰা বন্ধ ঘোষণা স্কুল কলেজ এই মুহূৰ্তত জনাইছো ৰাজ্যৰ ছাত্ৰ ছাত্ৰীৰ লগতে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ বজৰং দলৰ এগৰাকী কৰ্মকৰ্তা হত্যাৰ পাছতেই তীব্ৰ চাঞ্চল্যকৰ সৃষ্টি হৈছে কৰ্ণাটকৰ শিৱমোগাত কর্ণাটকত চলি থকা হিসাব বিতর্কর মাজতে রবিবারে নিশা প্রায় 9 বজাত বজরং দলের কর্মকর্তা হরহর হত্যাকাণ্ড ঘটনা পোহর আহে আর এই হত্যাকাণ্ডর খবর পোহর অহার পিছতেই অঞ্চলটির তীব্র চাঞ্চল্যকর সৃষ্টি হয় আর ইয়ারে শিবমেগাতে 1640 দ্বারা জারি করে আর পড়াশোনার স্কুল কলেজ সমূহ সোমবার বন্ধ ঘোষণা করে দিয়া হয়েছে এই মুহূর্তে জানাইছো আন এক গুরুত্বপূর্ণ খবর এবার ডেল্টা আর অমিক্রনের পিছত করোনার নতুন প্রকার ডেল্টা ধরনের আতঙ্ক দেহত পোৱা গৈছে প্ৰথমটো ঘটনা এই মুহূৰ্তত জনাইছো এক খুবই গুৰুত্বপূৰ্ণ খবৰ কৰোনা ভাইৰাছৰ নতুন প্ৰকাৰৰ পৰা এটাৰ পিছত আন এটা কৈ আহি আছে ডেল্টা আৰু অমিক্ৰনৰ পিছত এবাৰ নতুন প্ৰকাৰৰ ডেল্টা ট্ৰন আহিছে এইটো ডেল্টা আৰু অমিক্ৰনৰ দ্বাৰা গঠিত এক হাইব্ৰিড ষ্ট্ৰেন আৰু ব্ৰিটেইনৰ পৰা ডেল্টা ট্ৰন আক্ৰান্ত হোৱা কিছুমান লোক ধৰা পৰিছে যিয়াকৈ এবাৰ স্বাস্থ্য বিশেষজ্ঞৰ লোকসকলৰ উদ্বেগ বৃদ্ধি কৰিছে অৱশ্যে ব্ৰিটেইনৰ স্বাস্থ্য সুৰক্ষা সংস্থাই ইউকে আই এছ এ কয় যে আমি এতিয়া ইয়াক লৈ চিন্তিত নহয় কিয়নো ইয়াৰ আক্ৰান্ত ৰোগীৰ সংখ্যা অতি কম ইফালে এই তথ্য অনুসৰি ব্ৰিটেইনৰ স্বাস্থ্য সুৰক্ষা সংস্থাৰ বিশেষজ্ঞসকলে আনকি কৰোণাৰ এই নতুন প্ৰকাৰটো কিমান সংখ্যক বা গুৰুতৰ সেয়াও নাজানে বুলি কৈছে তেওঁলোকে এই মুহূৰ্তত নাজানে ইয়াৰ লক্ষণবোৰ কি আৰু ভেকচিনৰ প্ৰভাৱ ইয়াৰ বিৰুদ্ধে কিমান কাৰ্যকৰী অৱশ্যে সংক্ৰমণক ৰোধ বিশেষজ্ঞৰ অধ্যাপক পল হাণ্টাৰে কৈছে যে ই বিহে বাবুকি সৃষ্টি নকৰে কিয়নো ব্ৰিটেইনৰ ডেল্টা আৰু অমিক্ৰনৰ বিৰুদ্ধে ভেকচিন লোৱাসকল সুৰক্ষিত আছে